বিজেপিয়ে কলে বোলে 100 ওপৰ সিট লৈ যাব লৈ যাম আমাৰ আপত্তি নাই আমাৰ অখিল গগৈ ডাঙৰীয়া আমাৰ নেতা কেলে জেলৰ পৰা নোলালে ওলাই পেলাই দাবী কৰক হিম্মত আছে যদি ওলাই পেলাই দাবী কৰক মোৰ চাচা মামা লুঙি পিন্ধা মাইনৰিটি মানুহক ভোট নালাগে আমি কিন্তু কোৱা নাই আমি দিলোঁ আমি কাকো কোৱা নাই আমি বিজেপিক ভোট দিলোঁ তাহাঁতে কৈছে আমি নিদো এতিয়া আমি নিদো বিজেপিক ভোট মই ক'ব খুজিছোঁ নুৰুল হুদাৰ কথা নুৰুল হুদা হৈছে চামগুৰিৰ সমষ্টিৰ ল'ৰা আমাৰ কি 2,20,000ৰ মাজত আমাৰ উপযুক্ত কেণ্ডিডেট নাই নেকি আমি পালানী মানুহক কিয় ভোট দিম নিদো আমি নিদো আমি 2,20,000ৰ মাজত এটা কেণ্ডিডেট নাপালে কংগ্ৰেছে সুধিব মই কৈছোঁ মোৰ কথা ক'ব কোনোবা আহিলে কংগ্ৰেছ নেতা সুধিব আপুনি যে আপোনালোকে 2,20,000ত এটা কেণ্ডিডেট নাপালে চামগুৰি পৰা কিয় আনিলে নুৰুল হুদাক ক'ব মই কৈছোঁ বোলে হিম্মত আছে যদি ৰকিব লৈছে নহয় এগেইনষ্টে খাৰা হৈ দেখাওক চামগুৰি ৰূপহীত না কিয় কৰিব এনেকুৱা মই এতিয়া কওঁ ডক্টৰ শফিকুল ইছলামৰ কথা মোৰ আংকেল হয় মই বেয়াকৈ ক'ব খোজা নাই কিন্তু মই ক'ব খুজিছোঁ তেওঁ নৌকা যে আনিছে ভাবিছে আমাক তাত বহাই চিধা বাংলাদেশ নিব সেইটো দলত যোগদান কৰিছে আপোনালোকে চবে জানে তেওঁ লিডাৰ হৈছে লুৰিণ গগৈ লুৰিণ গগৈ কোন মই আপোনাক কওঁ সেই 5,00,000 মানুহৰ অবজেকশ্যন হৈছিল এন আৰ চিৰ সময়ত মই মনত পেলাই দিওঁ 5,00,000 মানুহ তাৰ ভিতৰত এটা মোৰ নিজৰ শাহুৰ ঘৰত ফোন আহিছে মোৰ নিজৰ শাহুৰ ঘৰত ফোন আহিছিল আহি পেলাই ক'লে বোলে আপোনাৰ এন আৰ চি পৰা মই এন আৰ চি পৰা ক'লে কিয় মোৰতো নাম উঠিল কৈছে নহয় আপোনাৰ অবজেকশ্যন আহিছে বোলে কি অবজেকশ্যন তেতিয়া ক'লে আপোনাৰ লুৰিণ গগৈ ছাত্ৰ সন্থা যে তেওঁ আপোনাৰ এগেইনষ্টে কমপ্লেইন বোলে কি ভিত্তিত আপোনাৰ নামটো চাই মই আৰু ক'ব লগা একো নাই সেই কোবাৰ অফিচত তাকে আমি যাব নোৱাৰোঁ আমি প্ৰমাণ দিব নোৱাৰোঁ আমি বাংলাদেশী প্ৰমাণ হওঁ আৰু কি কওঁ মোৰ ইমান দুখ লাগিছে তেওঁ সদায় কৈ আছে ৰাইজৰ দল জিন্দাবাদ ডক্টৰ শফিকুল ইছলামে ৰাইজৰ দল জিন্দাবাদ ৰাইজৰ দল জিন্দাবাদ আগদিনাখন ৰাতি দেখিছোঁ যিদিনাখন মোৰ আব্বাই টিকেট পাইছে পিছদিনাখন টিভি খুলি দিছোঁ এ জি পি জিন্দাবাদ মই শ্বক এটা ৰাতিৰ ভিতৰত আপুনি এই দলৰ পৰা এই দল গৈছে আমি যদি আপোনাক জিকাই দিওঁ আপুনি কৈ দিব বিজেপি জিন্দাবাদ মই মন্ত্ৰিত্ব পাই গ'লোঁ মোৰ নিজে আপুনি জানে আপুনি বিজেপি কি কৰি আছে তেওঁ কৈ দিব নিজৰ স্বাৰ্থত তেওঁক যদি কয় আমাক এটা নেতা লাগে আপুনি মোৰ ইয়াত জইন কৰক তেওঁ কৈ দিব বিজেপি জিন্দাবাদ তেওঁ নিজৰ স্বাৰ্থত আহিছে আপোনালোকৰ সেৱাৰ কাৰণে অহা নাই যদি আহিছে আপোনাৰ সেৱাৰ কাৰণে সুধিব তেওঁ গভৰ্ণমেণ্ট হস্পিটেলত চাকৰি কৰি আছে যত আমি ফ্ৰী চিকিৎসা পাওঁ তেওঁ বহুত ভাল ডক্টৰ তেওঁ গভৰ্ণমেণ্ট হস্পিটেলত আছিলে তেওঁ আমাক ফ্ৰী চিকিৎসা কৰিবলৈ কেলে বাদ দিলে কিয় নিজৰ নাৰ্ছিং হোম খুলিলে খালি মাথো পইচাৰ কাৰণে মাথো পইচাৰ কাৰণে মই কওঁ এই জোচেফৰ মাকৰ বেমাৰ হৈছিল সি মোক একদম কৈছে বোলে দিদি মোৰ মাকৰ বেমাৰ গৈ পেলাই জোচেফ গ'ল মাকক লৈ কৈছে অঁ তুমি মোৰ সমষ্টিৰ ল'ৰা আহা বাবা আহা একদম মৰম চৰম কৰি নিলে দেই কিন্তু বিলটো দিয়া সময়ত আল্লাই জানে আৰু ডক্টৰে জানে ক'ত গ'লগৈ ভাবিলে কিজানি ডিছকাউণ্ট খুজিলে গাইড মানুহেই গাইড সেয়া হৈছে ডক্টৰ খুব দুখ লাগে কিন্তু মোক ভাবিলে বিজেপিয়ে ক'লে বোলে 100 ওপৰ ছিট লৈ যাওক লৈ যাওক আমাৰ আপত্তি নাই আমাৰ অখিল গগৈ ডাঙৰীয়া আমাৰ নেতা কেলে জেলৰ পৰা নোলালে ওলাই পেলাই দাবী কৰক হিম্মত আছে যদি ওলাই পেলাই দাবী কৰক আপত্তি নাই বিজেপিয়ে কৈ দিলে মাইনৰিটি মোৰ চাচা মামা লুঙি পিন্ধা মাইনৰিটি মানুহক ভোট নালাগে আমি কিন্তু কোৱা নাই আমি নিদিওঁ আমি কাকো কোৱা নাই আমি বিজেপিক ভোট নিদিওঁ তাহাঁতে কৈছে আমি নিদিওঁ এতিয়া আমি নিদিওঁ বিজেপিক ভোট নালাগে নিদিওঁ